দোস্তো আজি মই জনে আপোনালোকক এনেকুৱা এটা বস্তুৰ কথা কম বা দেখুৱাম আজি মই আনবক্সিং কৰিম এটা বস্তু আজি মই আপোনালোকৰ সন্মুখত নতুন হিচাপত নতুন এটা বস্তু লৈ আহিছোঁ যে বস্তুটো কি ফ্ৰেণ্ডছ আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণ চালে গম পাব আৰু এইটো কি বস্তু হয় যি মই আপোনালোকক আজি আনবক্সিং কৰি দেখুৱাম যদি আপোনালোকে ইউটিউব জগতত আহিব খুজিছে তেন্তে আপোনালোকক এইটো বহুত প্ৰয়োজন হ'ব সকলোকে প্ৰয়োজন হ'ব যদি ইউটিউব জগতত আহিব খুজিছে যিসকলে টিকটক ৰবছ যিবোৰ এপছ আছে সেইবোৰ কৰিব খোজে সেই সকলকো এইটোৰ বহুত প্ৰয়োজন কিন্তু কি এইটো বস্তু আমি আহক আমি চাওঁ কি এইটো বস্তু বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ কি আছে ইয়াৰ ভিতৰত কি আছে চাবলৈ মই কিন্তু চাইছোঁৱেই আৰু এতিয়া আপোনালোকক মই দেখুৱাম তাৰ কাৰণে পেকেটটো খুলিব লাগিব পেকেটটো খুলিলোঁ পেকেট দেখিছে ইয়াত এইডাল কি হয় আপোনালোকে দেখিব পাইছে স্ক্ৰীনত এইটো হয় এইটো কেনেকৈ ইউজ কৰে কি কৰে আপোনালোকক সকলোবোৰ কথা কম মই তাৰপিছত ফ্ৰেণ্ডছ এইটো কি বস্তু আপোনালোকক মই ফিট কৰি দেখাই আছোঁ তাৰপিছত ফ্ৰেণ্ডছ এইটোৱে মেইন মালটো যিটো মালে দেখ সকলো কাম কৰিব লাগে এইটোৱে মেইন মাল তাৰপিছত ফ্ৰেণ্ডছ কি হ'ল এইটো বস্তু ক'ত ফিট হ'ব এইটো বস্তু ফিট হ'ব ইয়াত তলত আপোনালোকে যদি ভাবিছে যে ভিডিঅ' ৰেকৰ্ড কৰিম মোবাইল বা DSLR তেন্তে আপোনালোকে এইটো ইয়াত ফিট কৰিব লাগিব প্ৰথমে ইয়াত ফিট কৰি লোৱাৰ পিছত ইয়াত এনেকৈ ফিট কৰি ল'লোঁ ফিট কৰি লোৱাৰ পিছত এইটো ইয়াত এনেকৈ আমি এটা মোবাইল লগাব পাৰিম ইয়াত আমি এটা মোবাইল লগাব কেনেকৈ লগাব পাৰিম আপোনালোকক মই দেখাই আছোঁ ইয়াত ফ্ৰেণ্ডছ এনেকৈ মোবাইলটো ইয়াত ফিটিং হয় ষ্টেণ্ড পাতত মোবাইলটো ইয়াত এনেকৈ ফিটিং হয় তাৰপিছত আপোনালোকে এনেকৈ 360 ডিগ্ৰীত এই কৰিব পাৰে ৰিমুভ কৰিব পাৰে 360 ডিগ্ৰীত এনেকৈ ৰিমুভ কৰিব পাৰে তাৰপিছত এই ষ্টেণ্ড পাত আমি দেখি আছোঁ ইমান সৰু আপোনালোকে দেখিলে আচৰিত হৈ যাব যে এই ষ্টেণ্ড পাত কিমান দীঘল হৈ যায় আপোনালোকক মই দেখাই আছোঁ ইয়াত এনেকৈ এইবোৰ খুলি দিব লাগিব পেজবোৰ দেখিছে ফ্ৰেণ্ডছ ইমান দীঘল হৈ গ'ল তাৰপিছত এইটো এনেকৈ মাৰি দিব লাগিব ইয়াত ক্লিপবোৰ তাৰপিছত এইটো এনেকৈ খুলিব লাগিব খুলি পেলাই এইটো মাৰি দিব লাগিব মাৰি দিয়াৰ পিছত এইটোও খুলিব লাগিব এইটো খুলিও এইটো মাৰি দিব লাগিব এইবোৰ দেখিছে ফ্ৰেণ্ডছ কিমান ডাঙৰ হৈ গ'ল ফ্ৰেণ্ডছ ষ্টেণ্ড পাতৰ লুক আপোনালোকে চাওক কিমান দীঘল আপোনালোকে দেখিব পাইছে ইয়াত এনেকৈ ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰে তো ফ্ৰেণ্ডছ বুজি পালে কি ক'লোঁ মই এইডাল হ'ল মোবাইল ষ্টেণ্ড আপোনালোকে মোবাইলৰ ভিডিঅ' বনাবৰ কাৰণে এইডাল ষ্টেণ্ডৰ প্ৰয়োজন হ'ব এই ষ্টেণ্ডডাল থাকিলে আপুনি ভিডিঅ' বনাব পাৰিব এই ষ্টেণ্ডডাল আপোনালোকে দেখিব পাইছে ইয়াত মোবাইলটো ফিটিং হয় আৰু এইটো ইমান দীঘল হয় আৰু চাবচোন কেনেকৈ ইমান ফুটি হ'ব আপোনালোকক মই দেখাই আছোঁ আৰু সেই আগৰ নিচিনাই হ'ব ছুটি হৈ গ'ল আৰু এইটো বস্তু যে আছে এইটো বস্তু ভিতৰত সোমাই থাকিব চাবচোন এই চুইচটোত ইয়াত আমি এনেকৈ দিলোঁ এইটো 360 ঘূৰি চাওঁ এইটো চুইচটো যদি আমি টান কৰি দিওঁ য'ত টান কৰিম তাতে ৰখি থাকিব এই চুইচটো তাৰপিছত তলৰ এটা চুইচ আছে দেখিছে আপোনালোকে এইটো আপোনালোকক মই দেখাই আছোঁ এইটো এটা চুইচ আছে এইটো চুইচেদি আমি কি কৰিব পাৰোঁ এইটো ওপৰ তলত ধৰা হ'ল আপোনালোকে এনেকৈ ভিডিঅ' কৰি আছে আপোনালোকে এনেকৈ ল'ব পাৰে মোবাইলটো এনেকৈ ল'ব পাৰে আপোনালোকে যদি এনেকৈ ভিডিঅ' কৰি আছে কিবা ধৰা হ'ল আপোনালোকে দেখাই আছে ইয়াত এনেকৈ ল'ব পাৰে ধৰা হ'ল আপোনালোকক এইটো তলৰ চুইচটো কি DSLR বা মোবাইল লগাবৰ কাৰণে এইটো ষ্টিকডাল এইটো লাগে নহয় এইটো চ' ফ্ৰেণ্ডছ বুজি পালে আপোনালোকে দেখালোঁ আজি আপোনালোকক আনবক্সিং কৰি কি হয় এই ষ্টেণ্ড কেনেকৈ ইউজ কৰিব লাগে কি কৰিব লাগে আপোনালোকে যদি এই ভিডিঅ'টো ভাল পালে তেন্তে আপোনালোকে শ্বেয়াৰ কৰিব লাইক কৰিব কমেণ্ট কৰিব আজিলৈ আহিছোঁ গুড বাই জয় অসম